হ্যালো, এবার রাতিপুৱাই ফোন কৰিলা যে, এ তোমাক সাবলৈ মন গলে, কাৰণে ফোন কৰিলো। হে, কি কাৰণে ফোন কৰিছিলা সেইটো কথা কোৱা। অ, তুমি বাহিৰলৈ ওলাই আহাচোন, তোমালৈ কিবা এটা আনিছো। কি? আগতে ওলাই নোৱাহা। অ ৰবা ৰবা, হেপি বাৰ্থডে কলিজা, এইটো তোমালৈ আনিছো। অ, ইমান মৰম লগা, থেংক ইউ। আইঅ, ইমান মৰম লগা, থেংক ইউ থেংক ইউ থেংক ইউ থেংক ইউ দে। হ'ব হ'ব দিয়া, তাইকে ইমান চুমা খাই থাকিব নালাগে, মোকো এটাটো দিয়া। হ'ব হ'ব, পাছত তোমাক যিমান লাগে দি থাকিম। তুমি এতিয়া যোৱা, মোৰ ইয়াৰ লগত ঢেৰ ভিডিঅ' বনাবলৈ আছে। বাই বাই। আরে কি ছোৱালী, মই কুকুর পোৱালিটো আনি দিলো, এতিয়া আকৌ মোকে কুকুরৰ নিচিনাকে দিছে, এতিয়া এইখিনি কি কৰো? ইয়াতে থৈ যাওঁ। ঐ উঠ না, উঠচোন। ইয়াৰ কি নাম ৰাখোনো? কি তোৰ নাম নাই নেকি? হা, আরে উঠি চাহ না, কাৰ নামৰ কথা কৈছো, উঠি চাহ না, উঠচোন। ও মা, চা কোনে দিলে? কি নাম দিম? হেই দে, মুখে লাগিব, যেনেকুৱাখনে কৰিছ আগতে দেখি পোৱা নাই নেকি? মোৰ মুখখন ইমানো বেয়া নহয়, তাৰ মুখ লাগিবলে। আৰু তই এতিয়া তাক প্ৰথমতে কিবা এটা খাবলৈ দে, তাৰপিছত নামকৰণ কৰ, টীকাকৰণ কৰ, যি কৰ কৰি থাকিবি। তাইহে বৰ জানে একেবাৰে, মোক শিকাবলৈ আহে। মই যে আজি ইয়াক লৈ ইমান ভিডিঅ' বনাম নহয়, ঢেৰ লাইক পাম, বলা ভিডিঅ' বনাম। তই যে তাক লৈ ৰাতিপুৱাৰ পৰা ভিডিঅ' বনাই আছ, পিছে তাক কিবা খাব দিলি নাই? দেখা নাই তই, ইয়াৰ পেটটো গেৰেলা হৈ আছে, ভাৰ্গৱে ৰাতিপুৱাই ৰুমতে খুৱাই বাই লৈ আহিছে, কৈছে নহয় মোক। তাৰ পানী খাবলৈ মন যাবও পাৰে, সি যদি এতিয়া ক'ব পৰা হ'লে নহয়, তাৰ ভোক লাগিছে নে পিয়াহ লাগিছে, তোক চব কথা ক'লে হয়। হেল্ল' হেল্ল' কি হ'ল? অ কোৱা, মই ৰৈ আছো আকৌ, অথনি দেখোন কৈছিলো তোমাক 4টা বজাত যাম বুলি। অ চৰি চৰি, মই পাহৰিছিলো, ৰ'বা ৰ'বা দেই, মই গৈ আছো। আহা সোনকালে। তোমালৈ কেনেছো জানা, চাবা খাবা এতিয়া দেই, এইটো খাবা, চকলেট, আমাৰ বেটাই চকলেট খাব, ভোক লাগিছে ন? খোৱা খোৱা খোৱা, ভোক লাগিছে তোমাৰ বেটা? বা বা, খাইছে, খোৱা, খাব লাগিব, সোনকালে ডাঙৰ হ'ব লাগিব ন, খোৱা, তুমি গাখীৰ খাবা দেই বেটা। ঐ, তই তাক যিটিখন খুৱাই থাকিব নালাগে, মই জানো নহয় কেতিয়া কি খুৱাব লাগে। জানো কাৰণে ৰাতিপুৱা লঘোণত ৰাখিছো। হ'ব হ'ব, বৰ ডক্তৰ ওলাব নালাগে। এইজনী মানে এই ভাৰ্গৱটো নহয়, তাৰনো কি দৰকাৰ পৰিছিলে বাৰু এইজনীকে পোৱালিটো আনি দিবলৈ? যিজনী ছোৱালীয়ে নিজকে চম্ভালিব নোৱাৰে, তাই এই পোৱালিটো কেনেকৈ চম্ভালিব বাৰু? আৰু একোটা কথা ক'বই নোৱাৰি, ক'লেই জগৰ লাগে, কি যে হ'ব পোৱালিটোৰ। ঐ কি হ'ল আৰু ইয়াৰ কি হ'ল, আজি যে ইমান মন মাৰি আছে, এয়া পানী কোনে পেলালে? পানী নহয়, ই মুতিলে। হ'ব দে, মই ধুই দিম। হ'ব দে, মই ধুই দিব পাৰিম, সিহে মুতিছে, এতিয়া কচোন কি হৈছে ইয়াৰ? নাজানো কি হৈছে, অথনিৰ পৰাই কাঢ়ি আছে আৰু দুবাৰমান বমিও কৰিলে আৰু য'তে ত'তে মুতি আছে। কি, আৰু তই তাক লৈ বহি আছ? জলদি ডক্টৰৰ ওচৰলৈ লৈ যা, তেতিয়াহে গম পাবি কি হৈছে। ৰ, মই ভাৰ্গৱক ফোন কৰোঁ, মই ইয়াৰ লগত পইচা খৰচ কৰিবলৈ নাই দেই।
মই যে নোৱাৰো আৰু দেই এসবক। কি নোৱাৰ তই? তই কি বুজিবি, এইটোৰ লগত আজি 3000 টকা উৰাই থৈ আহিছো। যদি এইটো নাথাকিলেহেঁতেন 3000 টকা দি দুযোৰ ভাল কাপোৰ পালোহেঁতেন। কি 3000 টকা ইয়াৰ ওপৰত উৰুৱাই তই আজি পস্তাইছ? আজি যদি তোৰ বেমাৰ হ'ল হয় তই ডক্টৰৰ ওচৰত নেদেখুৱাই কাপোৰ কিনিলি হয়। তই পাগল নেকি? কুকুৰ এটাৰ লগত মোক মিলাই আছো যে, ই কুকুৰ হয় আৰু মই মানুহ হয়। তই যদি জানিছিলিয়ে ই কুকুৰ হয় আৰু তই মানুহ হয় বুলি, ইয়াক আনিবই নালাগিছিল, ইয়াক থাকিব দিব লাগিছিল কুকুৰৰ লগত। এইকেইদিন দেখোন ততেই পোৱা নাছিলি ভিডিঅ' বনাই বনাই এই নিমেল লাভাৰ বুলি। আজি 3000 টকা কি গ'ল, তোৰ বুকু ফাটি গ'ল? ঐ, তোৰ লোকৰ কথাৰ মাজত সোমোৱাৰ বাহিৰে বেলেগ কাম নাই নেকি? আৰু ইয়াক বাৰ্থডে টয় গিফ্ট দিয়া নাছিলে নহয়, বয়ফ্ৰেণ্ডেহে দিছিলে। 3000 টকা নিজৰ পকেটৰ পৰা যোৱা নাইতো, সেইকাৰণে গাতেই লগা নাই। আজি যদি মই তোৰ জেগাত থাকিলো হয় 3000 কি নিজে নাখাই হলো ডক্টৰক দেখুৱালো হয়। আৰু মই যাক ভাল পাওঁ, মানুহেই হওক বা জীৱ জন্তুৱে হওক, কাকো কৈ নুফুৰো হয় নহয়। আজিৰ পৰা মই তোমাক মনে মনে খাব দিম, হ'ব? আজিৰ পৰা তুমি সোনকালে ডাঙৰ হ'ব লাগিব, চাওঁ ডাঙৰ হ'ব লাগিব, ধুনু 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 হয় নহয়। এটাইটো জীৱনটো ধ্বংস কৰিলে, এতিয়া মোক কুকুৰৰ নোম চাফা কৰোতে জীৱনটো গৈছে। শুনচোন, তহঁত দুটাৰ ব্ৰেকআপ হৈছে, কাইজা হৈছে, তাৰ মাজত এই পোৱালিটোক এনে এনে কিয় কষ্ট দিছ কচোন? কেইটকামান পইচা দি মাকৰ বুকুৰ পৰা কাঢ়ি আনিবি, আনি লৈ পেলাই নাজল লাথল কৰা অধিকাৰ ক'ত পালি কচোন? শুন, সিহঁতৰো ভোক লাগে, আমাৰ দৰে সিহঁতৰো দুখ ভাগৰ বোলা বস্তু এটা আছে। মুখেদি যদি ক'ব পাৰিলে হয় আজি সকলো কথা ক'লে হয়। মই বহুত ডাঙৰ ভুল কৰিলোঁ আৰু মই এতিয়াহে বুজি পাইছোঁ সকলোবোৰ কথা। মোক মাফ কৰি দিবি নিশা, আৰু আপোনালোককো কওঁ, কেতিয়াও জীৱ জন্তুৰ লগত অন্যায় নকৰিব। সিহঁতেতো কেতিয়াও আমাৰ পৰা কিবা লাগে বুলি ডিমাণ্ড নকৰে। আমি পেলাই দিয়া বা দলিয়াই দিয়া ভাতবিলাকে সিহঁতে খাই দিয়ে, সিহঁতৰ আছে। আৰু জীৱ জন্তুক মৰম কৰিলে সিহঁতৰ পৰা আমিও মৰম পাম, সেইকাৰণে সকলোৱে জীৱ জন্তুক মৰম কৰিব, কেতিয়াও অন্যায় নকৰিব।